সো তোমালোকৰ ৰিজাল্ট লাইভ হৈ গ'ল, তোমালোকৰ ৰিজাল্ট আহি গ'ল। তোমালোকে এতিয়া এভৰিথিং চাব পাৰিবা, তোমালোকে কোন কলেজত পাইছা, কেই নম্বৰ ৰেংকত পাইছা, আৰু এভৰিথিং তোমালোকে চাব পাৰিবা। তোমালোকৰ ৰিজাল্ট এতিয়া বৰ্তমান লাইভ হৈ গৈছে। মই তোমালোকক চেক কৰি দেখুৱাইছোঁ কেনেকৈ তোমালোকে চাব লাগে। চ' তোমালোকে কি কৰিবা, মই দিয়া লিংকটোত আহি যাবা আৰু তোমালোকে ডাইৰেক্ট এইটো পেজ পাই যাবা। ইয়াত চোৱা মই লগ ইন কৰি দেখুৱাইছোঁ তোমালোকক। ইয়াত চোৱা লগ ইনত ক্লিক কৰিলোঁ। এতিয়া তোমালোকৰ ইয়াত নিজৰ ৰেজিষ্টাৰ ইমেইল আইডি আৰু পাছৱৰ্ড তুমি বহাই দিয়া আৰু কেপচাটো তোমালোকে ফিল কৰি দিয়া। তাৰপিছত তোমালোকে লগ ইনত ক্লিক কৰি দিয়া। মই এইখিনি কৰি তোমালোকক নেক্সট প্ৰচেছ দেখুৱাই আছোঁ। এতিয়া মই ইয়াত কেপচাটো ফিল কৰি দি আছোঁ 28836। চোৱা এতিয়া মই তোমালোকক লগ ইন কৰি দেখুৱাই চোৱা এনেকৈ অ'পেন হৈ যাব। তাৰপিছত তোমালোকে কি কৰিবা, ইয়াত তোমালোকৰ ডিটেইলছটো আহি যাব ইয়াত এইখিনি। তাৰপিছত তোমালোকৰ ইয়াত নিউ এপ্লিকেণ্ট বুলি আহি যাব। তাৰপিছত তোমালোকৰ ইয়াত চোৱা, তোমালোকৰ ইয়াত এটা অপশ্যন দেখা পাবা, এইটো চোৱা ক্লিক হিয়াৰ টু ভিউ চিট এল'টমেণ্ট। তোমালোকক মই মাৰ্ক কৰি দেখুৱাই আছোঁ। এইটো চোৱা, ইয়াত তোমালোকে দেখা পাবা, ইয়াত ক্লিক কৰি চোৱা তোমালোকৰ আহি গ'ল ৰিজাল্ট। মই তোমালোকৰ ৰিজাল্ট এইটো লাইভ ফুটা দেখুৱাই আছোঁ তোমালোকক, তোমালোকে চাব পাৰিবা। চোৱা এইজন কেণ্ডিডেট মই তোমালোকক দেখুৱাই আছোঁ। কলেজ আহিছে, তেওঁলোকৰ ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিছিল AEC আছাম ইঞ্জিনিয়াৰিং ইনষ্টিটিউট, চিভিল ইঞ্জিনিয়াৰিং ব্ৰাঞ্চ আছিল তেওঁৰ, ঠিক আছে। আৰু প্ৰগ্ৰেমটো 3 ইয়াৰ্ছ তোমালোকে জানা এইটো। তোমালোকে চোৱা এতিয়া চইচ 1 নম্বৰ আছিল তেওঁলোকৰ এইটো, আৰু ৰেংক 45ত পাইছে তেওঁ। অ'কে, এইটো চি ডেভেলপমেণ্ট এপ্লিকেশ্যন ষ্টেটাছ ফাৰ্ষ্ট ৰাউণ্ড, এইটো ফাৰ্ষ্ট ৰাউণ্ড আছিল। অ'কে, আৰু তেওঁ জেনেৰেল কেটেগৰীত পাইছে। অ'কে, এইটো জেনেৰেল কেটেগৰীত পাইছে, অৰিজিনেল কেটেগৰী জেনেৰেল কেটেগৰী। অ'কে, এইটো নিউ একশ্যন আছে, নিউ এপ্লিকেশ্যন আহিছে। এইটো তোমালোকে ইয়াত নিজৰ তোমালোকে এতিয়া ডাউনলোড এডমিশ্যন লেটাৰ, যিখন তোমালোকৰ এডমিশ্যন লেটাৰ আহি আছে, তোমালোকে ইয়াত ক্লিক কৰি এডমিশ্যন লেটাৰটো তোমালোকে ডাউনলোড কৰিব পাৰিবা। ইয়াত তোমালোকে প্ৰিণ্ট ফৰ্ম কৰিব পাৰিবা, আৰু ইয়াত একচেপ্ট এলোকেশ্যন কৰিব পাৰিবা, আৰু এইটো ৰিজেক্ট কৰিব পাৰিবা, ঠিক আছে। তোমাৰ আৰু সকলোখিনি আছে। এতিয়া নেক্সট প্ৰচেছ তোমাক মই দেখুৱাই আছোঁ। বৰ্তমান তোমাক মই ৰিজাল্ট চেক কৰি দেখুৱাই আছোঁ, ঠিক আছে। ময়ো তোমাক ডাউনলোড কৰি দেখুৱাই আছোঁ। এইটো ডাউনলোড এডমিশ্যন ক্লিক কৰি দিলোঁ। বৰ্তমান এটা প্ৰব্লেম আহিছে, বৰ্তমান ডাউনলোড হোৱা নাই চাগে, গোটেইখিনি আপডেট অহা নাই এতিয়ালৈ, ঠিক আছে। আপডেট আহিলে মই তোমাক দেখাই দিম কেনেকৈ ডাউনলোড কৰিব লাগে এডমিশ্যন শ্লিপখন। এতিয়া তোমালোকৰ বৰ্তমান এইখিনি আহিছে, আৰু নেক্সট তোমালোকে ভিডিঅ' পাই থাকিবা ইয়াৰ ওপৰত নেক্সট ষ্টেপ কি কৰিব লাগে, কিন্তু তোমালোকে এতিয়া বৰ্তমান চেক কৰি লোৱা, ঠিক আছে তেনেহ'লে।